Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 6 chapter number 7 fractioner আমি আহিছো lesson number 9 খুব important টপিকটো নাম হৈছে comparing fractions। তাৰ মানে আমাক দুটা ফ্ৰেকশন দিয়া থাকিব সেই ফ্ৰেকশনটোক আমি কম্পেয়াৰ কৰিব লাগিব। কম্পেয়াৰ কৰা মিনিংটো এইটোই হৈ যায় যে দুটা ফ্ৰেকশন ইকুৱেল হয় নে কোনটো ডাঙৰ হয় বা কোনটো সৰু হয় এইটোকে কোৱা হয় কম্পেৰিজন। তো আমি কম্পেয়াৰ কেনেকা কৰে সেইটো শিকিম। ঠিক আছে, যেহেতু ভিডিও সেশন হয় ভিডিওটো চাম আৰু স্টেপ বাই স্টেপ আমি শিকিবলৈ চেষ্টা কৰিম। So let us begin. Let's compare the fraction 4/7 to the fraction 5/7. তো ইয়াতে আমাক দুটা ফ্ৰেকশন দিয়া আছে, এটা হৈছে 4/7 আৰু আনটো ফ্ৰেকশন হৈছে 5/7। তো আমাক কি কৰিব দিছে, এই দুটা ফ্ৰেকশনক কম্পেয়াৰ কৰিব দিছে। তাৰমানে আমি এইটো উলিয়াব লাগিব যে কোনটো ফ্ৰেকশন ডাঙৰ হয় আৰু কোনটো সৰু হয়। What I want you to do right now is to pause this video and think about which of these fractions represents a larger quantity. I'm assuming you've had a go at it, and the one thing that might jump out at you is that they both have the same bottom number, which we call the denominator. They both have a denominator of 7. So one way to think about it, this is literally 4/7. This is literally 5/7. So we could rewrite 4/7 as literally 4 times 1/7. And we can rewrite 5/7 as literally 5 times 1/7. It's 5/7. 5/7. তো এতিয়া এটা বস্তুটো আমি পটককৈ চাই পেলাই ক'বই পাৰিম যে দুইটাৰে ডিনমিনেটৰ সেম টু সেম হৈ যায়। 4/7ৰ ডিনমিনেটৰটো হৈছে 7, 5/7ৰ ডিনমিনেটৰটো হৈছে 7। আৰু আমি কওঁ কেনেকা, আমি এইটো কওঁ 4 নিউমাৰেটৰত থকা 4টোক চিম্পলি 4 বুলি কওঁ, বাট যেতিয়া ডিনমিনেটৰ 7টো আহি যায় তো সেইটোক আমি কওঁ 7th, SEBENTH। বাট যিহেতু আমাৰ এটাতকৈ বেছি আছে, 4 যিহেতু হৈছে এটা 1তকৈ বেছি, তো সেইকাৰণে আমি 7th বুলি ক'ব লাগিব। ঠিক তেনেকৈ 5/7টোক আমি ক'ব পাৰিম 5/7। ঠিক আছে, এতিয়া 4/7 মিনিংটো কি হৈ গ'ল, তাৰমানে আমাৰ তাত 4টা আছে 1/7। তো এইটোকে আমি এনেকৈ লিখিব 4/1/7, তাৰমানে এইটো হৈছে 1/7। কেইটা 1/7 আছে, 4টা 1/7 আছে। আৰু 5/7 যদি কওঁ 5টা আছে, 5/1/7। 5 into 1/7 কওঁ বা 5/1/7 একেই কথা হয়। তো এতিয়া কোনটো ডাঙৰ হয়? Now, if I have 4 of something versus 5 of something, which is going to be a larger quantity? Well, clearly 5 of this 1/7 is going to be more. So 4/7 is smaller, 5/7 is larger. And so what we can do is we can write a less than symbol. And the way that I remember less than and greater than is that the point, the small side of the symbol, always is on the same side as the smaller number. So this could be read as 4/7 is less than 5/7, or that 4 times 1/7 is less than 5 times 1/7. তো এতিয়া তো আমি চিম্পলি ক'ব পাৰিম যে অবভিয়াছলি 4 to 5তকৈ সৰু হয়। তো আমি কি ক'ম, 5/7 যোনটো হ'ব সেইটো ডাঙৰ হ'ব। ডাঙৰ হোৱাৰ মিনিংটো এইটোৱে হৈ গ'ল, যোনটো খুলি থাকিব, যোনটো ফালে ডাঙৰ হ'ব সেইফালে মুখখন খুলি থাকিব, আৰু যোনটো সৰু হ'ব সেইটো ক্ল'জড হৈ থাকিব। তো তাৰমানে আমি ক'ব পাৰিম যে 4/7 একচুৱেলি 5/7তকৈ সৰু হয়। আৰু এইটো যদি আমি গ্ৰাফিকেলি বুজিব বিচাৰোঁ, মানে পিকচাৰ ইউজ কৰি পেলাই বুজিব চেষ্টা কৰোঁ, বহুত ইজি হয়। তো আমি কি কৰিম, এটা ৰেক্টেংগল ল'ম আৰু এইটো 7 পাৰ্টছত ডিভাইড কৰি দিম। তো 1 2 3 4 5 6 7 এইখিনি এক্সট্ৰা হৈ গ'ল, এইখিনি আমি মুচি দিওঁ। ঠিক আছে, তো এতিয়া আছে আমাৰ 7 ইকুৱেল পাৰ্টছ। ঠিক তেনেকৈ আমি ইয়াতে কি কৰিম, এইটো কপি কৰি ল'ম, এইটো কপি কৰি পেলাই আৰু এটা বনাই লওঁ। এতিয়া 4/7 মিনিংটো এইটোৱে হ'ল, 7 পাৰ্টত আমি কি কৰিম, 4টা পাৰ্টত শ্বিফ্ট কৰি দিম। তাৰমানে আমি 4টা পাৰ্ট চিলেক্ট কৰিছোঁ। আৰু 5/7 মানে কি হ'ল, 7 ইকুৱেল পাৰ্টছ হয়, তাৰ পৰা আমি 5 ইকুৱেল পাৰ্টছক আমি শ্বিফ্ট কৰি দিম। তো ক্লিয়াৰলি দেখাই গৈছে কোনটো বেছি ডাঙৰ হ'ব। অবভিয়াছলি এইটো ডাঙৰ হ'ব, সেইকাৰণে আমি ক'ম যে 5/7টো 4/7তকৈ ডাঙৰ হয়। Now let's do another scenario, but instead of having the same denominator, let's have the same numerator. So let's say we want to compare 3/4 versus 3/9. Which of তো এতিয়া আমাৰ এই প্ৰব্লেমটোত কি আছিলে, 4/7 আৰু 5/7 দুইটাৰে ডিনমিনেটৰ ছেইম আছে। তো এতিয়া অলপ প্ৰব্লেমটো আমি চেঞ্জ কৰি দিলোঁ। চ' প্ৰব্লেমটো চেঞ্জ কৰি পেলাই লেটছ আমি কৈছোঁ এইবাৰ আছে আমাৰ নেক্সট ফ্ৰেকশ্যনটো হৈছে 3/4
আৰু আনটো ফ্ৰেকশ্যন হৈছে 3/9 তো তাৰমানে কি দুইটাৰে নিউমাৰেটৰ কিন্তু এইবাৰ ছেম হয় প্ৰিভিয়াছ কেছত ডিনমিনেটৰ ছেম আছিল এইবাৰ আমি নিউমাৰেটৰ দুটা ছেম লৈছোঁ তেনেহ'লে কোনটো ডাঙৰ হ'ব পাৰে তো ভিডিঅ'টো পজ কৰি পেলাই অলপ দেৰি ভাবি পেলাই প্ৰিডিক্ট কৰা কোনটো ডাঙৰ হ'ব পাৰে These two fractions is a larger number. And once again, pause the video and try to think about it on your own. Well, as we mentioned, we don't have the same denominator here. We have the same top number instead. Here was the same bottom number, same denominator. Here we're going to have the same numerator. We have the 3 right over there. And we could view 3/4 as literally 3 times 1/4. And we could view 3/9 as literally 3 times 1/9. 3 times 1/9. তো এতিয়া 3/4 যেহেতু আছে 3/4টো আমি এনেকৈ ক'ব পাৰোঁ 3 টাইমছ কি হ'ব 3 টাইমছ হ'ব আমাৰ 1/4 3 টাইমছ 1/4 আৰু এইফালে আছে আমাৰ 3/9 3/9ৰ মিনিং হৈ গ'ল 3 টাইমছ 1/9 তো এইটো হৈ যাব আমাৰ 1/9 So we have 3/4 and we have 3/9. So we really just have to think about what's larger, a fourth or a ninth. Well, think about if you start with a whole, think about starting with a whole like this. Think about starting with a whole. Let's draw and let me make a hole right over here. A hole right over here. So the same sized hole. A fourth is literally taking the whole and dividing it into 4 pieces, while a ninth is taking the whole and dividing it into 9. 9 equal sections, I could say. So let's divide this into 4 equal sections. So my best attempt to hand draw equal sections. So that's 2 equal sections, and then that looks pretty close to 4 equal sections. So that right over there is 1/4. And let me draw ninths here. So let me first split this into 3 equal sections. So those would be third, and then split each of those into 3 equal sections. So this is my best attempt at that, at hand drawing 9 equal sections, splitting the whole into 9 equal sections. So when you see here, and you might have already realized this, if you divide something into এতিয়া আমি এইটো কৰিবলৈ চেষ্টা কৰোঁ তো প্ৰথমতে আমি কি কৰিম দুটা ৰেক্টেংগল ল'ম ঠিক আছে তো এইটো এটা ৰেক্টেংগল লৈ ল'লোঁ এইটো ৰেক্টেংগল লোৱা মানে এইটো আমি পূৰা হোলটো লৈছোঁ ঠিক তেনেকৈ ছেইম ৰেক্টেংগলটো আমি আকৌ ৰিপিট কৰিম ছেইম ৰেক্টেংগলটো আমি ৰিপিট কৰিম ছেইম ৰেক্টেংগলটো ৰিপিট কৰিছোঁ আমি এতিয়া 3/4 মিনিংটো এতিয়াতো আমি 3টো চাব নালাগে আমি খালি 1/4টো চাম আৰু 1/9টো চাম 1/4 মিনিংটো কি হ'ল প্ৰথমতে আমি 4টা ইকুৱেল পাৰ্টত ডিভাইড কৰিব লাগিব তো প্ৰথম ৰেক্টেংগলটো আমি কি কৰিছোঁ 4টা ইকুৱেল পাৰ্টত ডিভাইড কৰি দিছোঁ যিকোনো এটা পৰ্চন যদি লওঁ সেইটো কি হ'ব আমাৰ 1/4 হৈ যাব তাৰমানে 4টা ইকুৱেল পাৰ্টছৰ পৰা এটা পাৰ্ট চিলেক্ট কৰিলোঁ নেক্সট এতিয়া আমি কি আছে 1/9ৰ কাৰণে কি কৰিব লাগিব 9টা ইকুৱেল পাৰ্টত ডিভাইড কৰিব লাগিব চ' প্ৰথমতে আমি কি কৰিম 3টা ইকুৱেল পাৰ্টত ডিভাইড কৰিলোঁ ঠিক আছে তো 3টা ইকুৱেল পাৰ্ট হৈ গ'ল আৰু ইচ ইকুৱেল পাৰ্টত আকৌ আমি 3টা ডিভাইড কৰিম তো ইয়াতে 3টা হৈ গ'ল তাৰপিছত ইয়াতে আৰু 3টা ইকুৱেল পাৰ্ট হৈ গ'ল দেখাত অলপ ড্ৰয়িংটো বেয়া হৈছে বাট একচুৱেলি গোটেইকেইটা ইকুৱেল হয় আৰু ইয়াতে আৰু 3টা ইকুৱেল হৈ গ'ল তো ইয়াতে টোটেল 9 হৈ গ'ল তো তাৰমানে এই পৰ্চনটো হৈ যাব আমাৰ 1/9 এতিয়া দেখোঁতে গম পাইছে কোনটো ডাঙৰ হ'ব এই ৰিজনটো বেছি ডাঙৰ হ'ব নে 1/9 বেছি ডাঙৰ হ'ব তো অবভিয়াছলি 1/4 ডাঙৰ হ'ব তো এই 3টো নাচালে হ'ল তো 1/4 যিহেতু 1/9তকৈ ডাঙৰ হয় তো আমি ক'ম যে 3/4 একচুৱেলি 3/9তকৈ ডাঙৰ হয় তাৰমানে 3/4 ইজ গ্ৰেটাৰ দেন 3/9 4 equal sections, each section is going to be bigger than if you divide it into 9 equal sections. A ninth is smaller than a fourth. A ninth is smaller than 1/4, so 3/9 is going to be smaller than 3/4. So once again, when you want to do less than or greater than, you want to put the point, the small side of the symbol, on the same side as a smaller number. So it would look like this. And this is the greater than symbol because you're literally, what you have on the left is the larger number. 3/4 is greater than 3/9. And if you actually wanted to represent not just 1/4 and 1/9, we could actually color it in. 3 times 1/4, well, that's 1, 2, 3, while 3 times 1/9 or 3/9 is 1, 2, 3.
And when you look at it that way, it's pretty clear. But the important thing to realize is that when the denominator is larger, you're dividing the whole into more pieces, so each piece will be smaller. So making the denominator larger makes the fraction smaller. Making the numerator larger makes the fraction larger. ঠিক আছে ফাইনালি আমি ইয়াতে 3/4 আছে তো এইটো আছে আমাৰ 3/4 কাৰণে এই ৰেক্টেংগলটো আছিলে তো 3/4 মিনিং কি কৈছে আমি তিনটা পাৰ্ট শেড কৰি দিলোঁ বিকজ ইচ পাৰ্ট হৈছে 1/4 তো 3/4 কাৰণে আমি তিনটা পাৰ্ট শেড কৰি দিম ৱেৰাজ 3/9 কাৰণে আমি কি কৰিম 9টা পাৰ্টৰ পৰা তিনটা পাৰ্ট আমি শেড কৰি দিম তো তিনটা পাৰ্ট শেড কৰি দিম আৰু এতিয়া দেখিলে গম পায় এইখিনিতো ইয়াৰলৈকে শেড আছে বাট যদি আমি 3/9 চাওঁ বাছ ইমানখিনি পৰ্চনে আছে তো সেইকাৰণে আমি 3/4টো 3/9তকৈ ডাঙৰ পাইছোঁ আৰু এটা ৱেইট আমি চাব পাৰোঁ যিহেতু 9 ডাঙৰ হয় 4তকৈ তো যিমান ডিনমিনেটৰটো ডাঙৰ হ'ব তো সিমান ইকুৱেল পাৰ্টছত আমি ডিভাইড কৰিছোঁ আৰু যিমান ইকুৱেল পাৰ্টছ যিমান ডাঙৰ নাম্বাৰে ডিভাইড কৰিম সিমান কম ডিভিজনছবোৰ আহিব তাৰমানে স্পেচটো বহুত কম আহি যাব তো স্পেচটো কম আহিলে ইয়াৰ চিলেকশ্যনটোতো কমেই হ'ব সেইকাৰণে আমাৰ 3/9টো 3/4তকৈ ডাঙৰ হৈ যাব তো ইয়াতে মই এটা বোনাছ টেকনিক এটাও দিওঁ একো নকৰাকৈ ইজিলি আমি এইটো চেক কৰি ল'ব পাৰোঁ যে কোনটো ডাঙৰ হয় তো আমাক দিছে 3/4 আৰু এইফালে আমাক দিছে 3/9 কি কৰিম মাল্টিপ্লাই কৰিম আমি কি কৰিম এই 9ক 3 লগত মাল্টিপ্লাই কৰিম তাৰমানে এই ডিনমিনেটৰ 9টোক এই 3 লগত ক্ৰছ মাল্টিপ্লাই কৰি দিম তো আমি পাম 3 মাল্টিপ্লাই টু 9 আৰু বাকী একো লিখিব নালাগে নেক্সট এই ডিনমিনেটৰ 4টো এই নিউমাৰেটৰ 3 লগত মাল্টিপ্লাই কৰি দিম আমি পাম 4 মাল্টিপ্লাই টু 3 এতিয়া 3 টাইমছ 9 হৈ গ'ল 27 আৰু 4 টাইমছ 3 হৈ গ'ল আমাৰ 12 এতিয়া 27 ডাঙৰ হয় নে 12 ডাঙৰ হয় অবভিয়াছলি 27 ডাঙৰ হয় যেহেতু 27টো 12তকৈ ডাঙৰ হয় তো আমি কম 3/9 গ্ৰেটাৰ দেন 4/3 আৰু সেইকাৰণে আমি ইয়াতে কম যে 3/4 ইজ গ্ৰেটাৰ দেন 3/9 এইটো এটা হৈছে শ্বৰ্ট টেকনিক হয় এইটো শ্বৰ্ট টেকনিক ইউজ কৰি পেলাই আমি ক'ব পাৰোঁ কোনটো ফ্ৰেকশ্যন আমাৰ ডাঙৰ হয় বাট এইটো টেকনিকেৰে একচুৱেলি বুজা নাযায় কি হৈছে তো এইটো হৈছে আমাৰ একচুৱেল টেকনিক এইটো হৈছে আমাৰ একচুৱেল মেথমেটিকেল ৰিজনিং যোনটো আমি ইউজ কৰি পেলাই ক'লোঁ যে কোনটো ফ্ৰেকশ্যন আমাৰ ডাঙৰ হয় তো আজি ছেশ্যনটোত আমি দুটা ইম্পৰ্টেণ্ট কথা শিকিলোঁ যদি দিনৰ লাগিব কোনটো ডাঙৰ হয় যাৰ নিউমাৰেটৰটো ডাঙৰ হ'ব সেইটোৱে ডাঙৰ ফ্ৰেকশ্যন হৈ যাব আৰু আনটো কেছত যদি নিউমাৰেটৰ ছেম থাকে তেনেহ'লে এইটো অলপ ট্ৰিকি হৈ যায় তো আমি কি কৰি ল'ব লাগে ফিগাৰ আঁকি ল'ব লাগে আৰু ফিগাৰ আঁকি পেলাই আমি চাব লাগিব যে কোনটো বেছি ডাঙৰ যদি ডিনমিনেটৰটো বেছি ডাঙৰ থাকে ডেফিনেটলি সেই ফ্ৰেকশ্যনটো সৰুৱে হ'ব আৰু যদি ডিনমিনেটৰটো আনটো ফ্ৰেকশ্যনতকৈ অলপ কম থাকে সেইটো ডাঙৰ হৈ যাব তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো চ' চি ইন দ্য নেক্সট ছেশ্যন থেংক ইউ